আহিগল পিএম কিষাণ আঁচনিৰ ফাইনেল তাৰিখ আপুনি কেতিয়া পিএম কিষাণ আঁচনিৰ 20 নম্বৰ কিস্তি টকা আপোনাৰ একাউণ্টত লাভ কৰিব পাৰিব বহুতৰ একাউণ্টত পইচাখিনি সোমাই গৈছে পিএম কিষাণ আঁচনিৰ 20 নম্বৰ কিস্তি আৰম্ভ হৈ গৈছে একাউণ্টত সোমোৱা যদি আপুনি পিএম কিষাণ আঁচনিৰ এজন হিতাধিকাৰী হয় তেন্তে আজিৰ ভিডিঅটো আপোনাৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ হ'ব আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅটো সম্পূৰ্ণ চাব যদি আপুনি চেনেলটোত প্ৰথমবাৰ আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু বন্ধু-বান্ধৱীৰ লগত ভিডিঅটো শ্বেয়াৰ কৰিব তেন্তে ব্লগ আছে মূল ভিডিঅটো আৰম্ভ কৰো প্ৰথম ভিডিঅৰ ডেসক্ৰিপচনত দিয়া লিংকত ক্লিক কৰি আপুনি পিএম কিষাণ আঁচনিৰ অফিচিয়েল ৱেবছাইটত আহিব পাৰিব পিএম কিষাণ আঁচনিৰ অফিচিয়েল ৱেবছাইটত আহি আপুনি চাব পাৰিব যে 19 নম্বৰ যিটো ইনষ্টলমেন্ট আছিল সেইটো 24 ফেব্ৰুৱাৰীত দিয়া হৈছে 2025 চনত আপোনালোকে নিশ্চয় জানে নিশ্চয় আপুনি ৰিসিভ কৰিছে এতিয়া পিএম কিষাণ আঁচনিৰ 20 নম্বৰ যিটো ইনষ্টলমেন্ট আছে সেইটো অলৰেডি প্লম হৈছে বহুত লেট হৈ গৈছে আপুনি কেতিয়া পিএম কিষাণ আঁচনিৰ 20 নম্বৰ কিস্তি লাভ কৰিব পাৰিব দুটাকৈ নতুন গুৰুত্বপূৰ্ণ আপডেট আহিছে কাৰণ বহুতৰ একাউণ্টত পইচাখিনি সোমাই গৈছে যোৱা ভিডিঅ'ত বহুতে মোক কমেন্টত কৈছে যে পইচাখিনি মোৰ একাউণ্টত সোমাই গৈছে কিন্তু লাভ কৰিব পৰা নাই একাউণ্টত বেনিং বুলি দেখুৱাইছে এতিয়া কোনসকলৰ একাউণ্টত পইচাখিনি সোমাইছে আৰু কোনসকলে পইচাখিনি লাভ কৰিব পাৰিব আৰু কোনসকলে পইচাখিনি লাভ কৰিবলৈ কি কৰিব লাগিব গোটেইখিনি মই আপোনাক জনাই দিম আপুনি কিহৰ কাৰণে এতিয়ালৈকে পইচাখিনি লাভ কৰিব পৰা নাই যদি লাভ কৰে তেন্তে কেতিয়া লাভ কৰিব পাৰিব আৰু কেতিয়া আপোনাৰ একাউণ্টত পইচাখিনি সোমাব গোটেইখিনি মই আপোনাক এই ভিডিঅ'ত জনাই দিম এতিয়া আপুনি পিএম কিষাণ আঁচনিৰ 20 নম্বৰ যিটো ইনষ্টলমেন্ট আছে সেইটো পাবলৈ প্ৰথম আপুনি ইকেৱাইচি কৰিব লাগিব নিশ্চয় আপোনালোকে জানে যে ইকেৱাইচিটো মেন্ডেটৰী হয় এতিয়া ইকেৱাইচি আপুনি কেতিয়া কৰিছিল নিশ্চয় কমেন্টত জনাব এতিয়া মই আপোনাক দেখুৱাম যে কোনসকলৰ একাউণ্টত পইচাখিনি সোমাইছে আৰু কোনসকলে পইচাখিনি লাভ কৰিব পাৰিব কেতিয়া লাভ কৰিব পাৰিব আৰু আপুনি পিএম কিষাণ আঁচনিৰ 20 নম্বৰ কিস্তিৰ অপেক্ষাত আছে নিশ্চয় আৰু আপুনি কেতিয়া পইচাখিনি লাভ কৰিব পাৰিব ফাইনেল তাৰিখ কোনটো হয় গোটেইখিনি আপুনি এইটো ভিডিঅ'ত জানিব পাৰিব এতিয়া আপুনি প্ৰথম আপোনাৰ মোবাইল ফোনত যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি আপুনি গুগলৰ সাৰ্চ বাৰত ইয়াত আপুনি লিখিব PFMS আপুনি ভিডিঅ'টো সম্পূৰ্ণ চাব তাৰ পিছত আপুনি স্ক্ৰল ডাউন কৰি তলপিনে আহিব ইয়াত আপুনি বহুকেইটা ৱেবছাইট লিংক পাই যাব ইয়াৰ মাজত আপুনি এটা ৱেবছাইট চাব পাৰিব ইয়াত দি আছে pfms.nic.in আৰু তলত দি আছে লগইন আপুনি ইয়াত ক্লিক কৰি দিব ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেইট কৰিব অলপ লোডিং হ'ব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেচ আহিব ইয়াত পাব্লিক ফাইনান্সিয়েল মেনেজমেন্ট সিস্টেম দি আছে ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে অসম চৰকাৰ বা ভাৰত চৰকাৰৰ ফালৰ পৰা যিসমূহ আঁচনি আছে বা বেনিফিচিয়াৰী একাউণ্টত যিখিনি বেনিফিট প্ৰদান কৰা হয় PFMS ৰ জৰিয়তে প্ৰদান কৰা হয় ইয়াত আপুনি পিএম কিষাণ অকল নহয় আপুনি অসম চৰকাৰ বা ভাৰত চৰকাৰৰ যিকোনো আঁচনিৰ টকা আপুনি ইয়াত চাব পাৰিব যে আপোনাৰ বেংক একাউণ্টত কোনো ধৰণৰ চৰকাৰী আঁচনি পইচা সোমাইছে নেকি ইয়াত আপুনি চাব পাৰিব এতিয়া পিএম কিষাণ আঁচনিৰ 20 নম্বৰ কিস্তিৰ টকা আপোনাৰ একাউণ্টত সোমাইছে নে বা কোনসকলৰ একাউণ্টত পইচা সোমাইছে সেইখিনি চাবলৈ ইয়াত আপুনি চাব পাৰিব ইয়াত দি আছে টিগ্ৰান ইয়াত আপুনি ক্লিক কৰি দিব তাৰ পিছত দি আছে পেমেন্ট ষ্টেটাছ ইয়াত আপুনি ক্লিক কৰিব এতিয়া আপুনি চাব পাৰিব ইয়াত বহুকেইটা অপচন দি আছে ইয়াৰ মাজত এটা অপচন দি আছে ডিবিটি ষ্টেটাছ ট্ৰেকাৰ ইয়াত আপুনি ক্লিক কৰি দিব আপোনাৰ বেংক একাউণ্টৰ সৈতে যদি ডিবিটি এনেবল থাকে তেন্তে আপুনি ইয়াত চাব পাৰিব যদি বেংক একাউণ্টৰ সৈতে ডিবিটি বা আদাৰ লিংক নাই তেন্তে আপুনি চাব নোৱাৰিব এতিয়া আপুনি স্ক্ৰল ডাউন কৰি তলত আহিব আপুনি প্ৰথমতে চাব পাৰিব ইয়াত দি আছে কেটেগৰী আৰু তলত দি আছে সিলেক্ট ইয়াত ক্লিক কৰি আপুনি ইয়াৰ পৰা পিএম কিষাণ সিলেক্ট কৰি ল'ব আপুনি ভিডিঅ'টো সম্পূৰ্ণ চাব কাৰণ মই প্ৰতিটো ভিডিঅ'ত ইয়াত ডিবিটি প্ৰচেছটো দেখুৱাও কিন্তু সকলোখিনি বেলেগ বেলেগ হয় এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে ডিবিটি ষ্টেটাছ আৰু দি আছে বেনিফিচিয়াৰী ভেলিডেশ্যন পেমেন্ট দি আছে আপুনি পেমেন্টত ৰাখিব তাৰ পিছত ইয়াত আপোনাৰ সন্মুখত দুটা অপচন দি আছে এটা দি আছে ইণ্টাৰ এপ্লিকেশ্যন আইডি আৰু দি আছে ইণ্টাৰ বেনিফিচিয়াৰী কোড যদি আপোনাৰ ফাটত বেনিফিচিয়াৰী কোড নাই তেন্তে ইয়াত আপোনাৰ পিএম কিষাণ আঁচনিৰ যেটো ৰেজিষ্ট্ৰেচন নাম্বাৰ আছে সেই ৰেজিষ্ট্ৰেচন নাম্বাৰটো আপুনি এইটো বক্সত এন্টাৰ কৰিব পাছত এই কেপচা কোডটো ইয়াত ক্লিক কৰি আপুনি সাৰ্চত ক্লিক কৰিব সাৰ্চত ক্লিক কৰাৰ পাছত আপুনি তলত চাব পাৰিব যে আপোনাৰ বেংক একাউণ্টত পইচাখিনি সোমাইছে নেকি 4 জুলাইত সকলোৰে একাউণ্টত পইচাখিনি সোমাইছে পিএম কিষাণ আঁচনি 20 নম্বৰ যিটো ইনষ্টলমেন্ট আছে সেইটো 4 জুলাইত সোমাইছে আৰু বৰ্তমান আপোনালোকে লাভটো পাব নাই কাৰণ চৰকাৰৰ ফালৰ পৰা বৰ্তমান এপ্ৰুভেল দিয়া নাই বেংকত এপ্ৰুভেল দিয়াৰ লগে লগে আপোনালোকে টকাখিনি লাভটো পাব পাৰিব বৰ্তমান PFMSত আহি গৈছে আপুনি PFMSত আহি চেক কৰিব পাৰিব যে আপোনাৰ একাউণ্টত পইচাখিনি সোমাইছে নাই এতিয়া কোনসকলৰ একাউণ্টত পইচাখিনি সোমাইছে আৰু কোনসকলে লাভটো পাব পাৰিব যদি আপুনি 19 নম্বৰ কিস্তি লাভ কৰাৰ পাছত ইকেৱাইচি প্ৰথমতে সম্পূৰ্ণ কৰি ৰাখিছিল তেন্তে আপোনাৰ একাউণ্টত পইচাখিনি সোমাইছে বৰ্তমান PFMSত আহি গৈছে এতিয়া আপুনি যিকোনো সময়ত পিএম কিষাণ আঁচনিৰ 20 নম্বৰ কিস্তি টকা লাভ কৰিব পাৰিব যেতিয়া চৰকাৰৰ ফালৰ পৰা অফিচিয়েলি ডেট ঘোষণা কৰা হ'ব সেই সময়ত আপুনি সকলো লগত পইচাখিনি আপোনাৰ একাউণ্টত লাভ কৰিব পাৰিব সো বন্ধু-বান্ধৱীসকল আজিৰ এই ভিডিঅ'টো এইখিনি আছিল আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পাইছে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো বন্ধু-বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব